চাদৰত আজি পতি লগাই দেখুৱাম আপোনালোকক। বহুতে যিসকল নতুন তেওঁলোকে জানিব বিচাৰি আছিল বা দেখুৱাব কৈ আছিল, সেইবাবে প্ৰথমতে মই চাদৰৰ দুয়োটা মূৰ চিলাই লৈছোঁ, মানে মুড়িটো দি লৈছোঁ। এইখিনি সকলোৱে জানে কাৰণে মই দেখুওৱা নাই। এতিয়া পতিকেইটা জইন লগাম, চাব ভাল ফিনিচিং হৈ থাকিবৰ কাৰণে পতিকেইটা আমি কেনেকৈ জইন লগাম। এয়া এইটো হৈছে পতি। ইয়াতে অকণমান অসমান আছে কাৰণ কেতিয়াবা কিছুমান পতি থাকে অকণমান দীঘল থাকে, যিহেতু আপোনালোকে সেইখিনি কাটি ল'ব পাৰে, একো কথা নাই। তাৰপিছত আনটো পতি আমি জইন যিহেতু লগাব লাগিব, যাতে পূৰা মিলি থাকে সেইটো নজৰ ৰাখিব। এনেকৈ সমানত ল'ব আৰু চাই ল'ব একবাৰ সমান হৈছেনে নাই, নহ'লে ইফাল সিফাল হ'লে দেখিবলৈ বেয়া লাগে। এনেকৈ দি চাই যাব, কেতিয়াবা অকণমান ওখোৰা মোখোৰা হৈ থাকে, সেইখিনি আপোনালোকে আইৰণ কৰিও ল'ব পাৰে যদি ল'ব বিচাৰে। এনেকৈ দি পতিটো লগোৱা ভাল হ'লে কাপোৰযোৰো দেখিবলৈ ভাল হয়, কিন্তু কিছুমান কাপোৰত একেবাৰে এয়া দেখিছেনে পূৰা সমানত পৰিছে, কেতিয়াবা এইখিনি অকণমান ইফালে যায় সিফালে যায়, দেখিবলৈ ভাল নালাগে। তেনেকৈ চিলোৱা হোৱাৰ পিছত আপোনালোকে ওপৰেৰে আৰু এটা চিলাই মাৰি দিব, তেতিয়া খুব সুন্দৰ ফিনিচিং হ'ব। চাব এয়া এনেকৈ এটা চিলাই মাৰি দিলে হ'ল। আৰু এটা প্ৰচেছ আছে ধুনীয়াকৈ বুটিক ষ্টাইলত বা পাটৰ কাপোৰবোৰ আপোনালোকে কেনেকৈ পতি লগাব পাৰে, যদি চাব বিচাৰে জনাব, আগৰ ভিডিঅ'ত অনাগত ভিডিঅ'ত মই দেখুৱাম। এয়া দেখিছে ঠিক এনেকৈ মই গোটেইকেইটা পতি জইন লগাই ল'ম, তিনিটা তিনিটা পতি যিহেতুকে একেলগে জইন লগাব লাগে, টোটেল ছয়টা পতি থাকে। চাব এতিয়া বাকীখিনি প্ৰচেছ চাব, মই পতিকেইটা জইন লগাই লৈছোঁৱে ইতিমধ্যে। এনেকৈ লৈ পেলাই আপোনালোকে এইখিনি পতিটো আমি কেনেকৈ লগাম চাব। এনেকৈ এইখিনি মুৰণিটো মাৰি দিব, মুৰণিটো মাৰি দি এটা হিচাপত আপোনালোকে ল'ব, যাতে ছাইডত একেলগে ওলাই নাথাকে আৰু পতিটো টানি টানি মাৰিব নালাগে, তেতিয়া খোজ খাই থাকিব। এইখিনি আৰম্ভণিখিনি হ'লে আৰু বাকীখিনি ধুনীয়াকৈ হৈয়ে যায়। চাব এনেদৰে আপোনালোকে গোটেই সম্পূৰ্ণকৈ আমি মাৰিম, চাই যাওক। অকণমান মই দেখুৱাই দিছোঁ কাৰণ নতুনসকলে ভুল কৰিব পাৰে। এয়া সেইবাবে যদি আমি বুটিক ষ্টাইলত পাটৰ কাপোৰ চিলোৱাৰ নিচিনাকৈ চিলাওঁ তেতিয়া এই সমস্যাটো নাহে, মানে যিটো কাষৰ পৰা অকণমান কেতিয়াবা ওলাই যায় বা অকণমান দাৰ থাকে সেইবোৰ কাপোৰত। কিন্তু আজি প্ৰথমতে মই এই সহজ পদ্ধতিটো দেখুৱাইছোঁ, যিহেতু জেনেৰেল এনেকৈয়ে বহুতো পতি লগায়, কিন্তু যদি সেইটো পদ্ধতিও চাব বিচাৰে মই সেই পদ্ধতিটো দেখুৱাম, ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে নতুনসকলে শিকিব পাৰে। এনেকৈ মই গোটেইখিনি ধুনীয়াকৈ চিলাই ল'ম। এয়া মোৰ সম্পূৰ্ণ এইটো ছাইড চিলাই লোৱা হৈ গ'ল, এতিয়া আমি আনটো ছাইডৰ কাম কৰিম। এনেকৈ প্ৰথমতে আপোনালোকে লৈ ল'ব চিজিলকৈ, এয়া এনেকৈ দি চিজিলকৈ লৈ পতিটো যদি লগোৱাত ভাল হয় কাপোৰযোৰ দেখিবলৈও ভাল লগা হয়, পতিটো আৰু দহিখিনি বটা কামটো, এই দুটা বস্তু ভাল হ'লে কম দামী কাপোৰ এযোৰো দেখিবলৈ ধুনীয়া হয়। এয়া এনেদৰে চাব যাতে সমানত হয়। এনেকৈ আমি গোটেইখিনি চিলাই যাব। দহি বটা ভিডিঅ'টো দিম মই, নতুন বহুতে ৰিকুৱেষ্ট কৰি আছে।
এয়া মোৰ গোটেইখিনি হৈ গ'ল। এতিয়া আমি ফিনিচিংটো কৰি দিছোঁ এনেকৈ। ভিডিঅ'টো আৰু বৰ বেছি দীঘলীয়া নকৰোঁ, আপোনালোকে ইতিমধ্যে গম চাদৰৰ প্ৰতি কেনেকৈ লগাব লাগে দেখিলে ইতিমধ্যে। ঠিক একেদৰে আনটো ছাইডো আপোনালোকে লগাই ল'ব। এৰিছোঁ আৰু বৰ বেছি দীঘলীয়া নকৰোঁ, আৰু কাটিঙৰ অনলাইন ক্লাছ কৰিম আপোনালোকক আজি সন্ধিয়া। মই হোৱাটছআপ নাম্বাৰটো দিম জইন কৰিবৰ বাবে গ্ৰুপটোত, আৰু বাকীখিনি আপোনালোকে যেতিয়া যিসকলে ক্লাছ কৰিব বিচাৰে তেওঁলোকে জনাব, সেইটো কথা সন্ধিয়া কথা পাতিম তাৰ ওপৰত। এৰিছোঁ, সকলো ভালে থাকক, সুস্থ থাকক, হাঁহি থাকিব, আকৌ নতুন ভিডিঅ' এটিৰে লগ পাম। যিসকলে নতুন তেওঁলোকে নিশ্চয় উপকৃত হ'ব, বা যিসকলে চিলাই শিকিম বুলি ভাবি আছে আৰম্ভণিৰ পৰা তেওঁলোকে উপকৃত হ'ব। এৰিছোঁ আজিলৈ।